ডিব্ৰুগড় সমষ্টিৰ বিভিন্ন বিধানসভা সমষ্টিৰ ইতিমধ্যে আমি পৰিৱেশ দেখুৱাইছিলোঁ আমি ডিব্ৰুগড়ত এন ডি এৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আৰু ইণ্ডিয়া এলায়েন্সৰ প্ৰাৰ্থী লুৰিণজ্যোতি গগৈ তেখেতসকলক সাক্ষাৎকাৰ লৈছিলোঁ আৰু এই মুহূৰ্তত দুয়জন পাৰ্থ আহি নাহৰকটীয়াত নাহৰকটীয়া সমষ্টিৰ বিধায়ক আমাৰ লগত আছে তৰংগ গগৈ আপোনাৰ ইয়াত এতিয়া ভোটদান কেনেকৈ চলিছে অকণ জনাওকচোন খুব ভাল পৰিৱেশ খুব ভাল ভোটদান প্ৰায় থাৰ্টি ফাইভ পাৰ্চেণ্ট পলিং পাৰ হৈ গৈছে আৰু যি ধৰক আপুনি দেখা পাইছে চবফালে অকল পদুম ফুলে জিলিকি আছে আৰু যদিও জাহাজৰ চিম্পল আছে ক'ৰবাত এখন টেবুল আমাৰ তাত আঠখন টেবুল যদি ক'ৰবাত এখন তেখেত টেবুল আমাৰ ক'ৰবাত আঠখন টেবুল সেইকাৰণে মই ভাবোঁ সেইধৰণে ৰিজাল্টো হ'ব প্ৰায় ছেভেণ্টি পাৰ্চেণ্ট ভোট আমাৰ পক্ষত আহিব আৰু মই ভাবোঁ এই নিৰ্বাচনৰ পাছত আমি যি আশা কৰিছোঁ পাঁচ লাখ ভোটত জয়ী হ'ব পাৰিম তাতকৈ চাগৈ বেছি হ'ব পাৰে কম নহয় আৰু ৰাইজে শান্তি প্ৰগতি উন্নয়নৰ কাৰণে ভোটদান কৰিছে চব যোনফালে যাওঁ চবে এইটো কথাই কয় যে বিজেপি ইমান কাম কৰিছে কিয় ভোট নিদিম আৰু সকলোফালে দেখিলে গম পোৱা যায় তাৰ ছবি আজি ই ভি এমৰ জৰিয়তে আমি এশটা নিশ্চিত নাহাৰকীয়া সমষ্টিত প্ৰায় আমি ত্ৰিছশ পঁয়ত্ৰিছ হাজাৰ লিড পাম আৰু চবফালে মানুহ উৎসাহ ফূৰ্তিত মানুহৰ চেহেৰা দেখিলে গম পোৱা যায় যে ভোটদান কেনেকুৱা হৈ আছে আৰু মানুহে ভোট দিব যাওঁতে বহুতে কৈ যায় দি আহিলোঁ বহুতে কৈ যায় আপোনালোকে দিছোঁ তেনেকুৱা এটা পৰিৱেশত আমি এটা অনুভৱ এটা গম যেনেকৈ পুলিং এক্সিট প'ল হয় তেনেকৈ আমিও মানুহবিলাক লগ পালে ফিল্ড গম পাওঁ আৰু মই নিশ্চিত যে নাহাৰকটীয়া সমষ্টিৰ এশ একানব্বৈটা পুলিং বুথত প্ৰায় ডেৰশত আমি দি ল'ব পাৰিম এই নাহৰকটীয়া সমষ্টিত এতিয়া বৰ্তমান আৰু কি কি কাম কৰিবলগীয়া বাকী আছে মানে সমস্যা কি আছে চ' সমস্যাটো মানুহৰ জীৱনৰ কেতিয়াও শেষ নহয় পি এম আই ঘৰ মানুহে কেঁচা ঘৰৰ পকা ঘৰ হৈ গৈ থাকে দুটা ঘৰ আছিলে তাৰ চাৰিটা ঘৰ হয় কাৰোবাৰ দুজন ল'ৰা আছিলে এটা বেলেগ ঘৰলৈ সি আকৌ নতুনকৈ ঘৰ বিচাৰে এইবিলাক এটা অনগৱিং প্ৰচেছ ৰাস্তা আজি আছে ৰাস্তাটো ভাঙি ভাঙিলে আকৌ বনাবলগীয়া হয় ত' মানুহৰ সমস্যা কেতিয়াও অন্ত নহয় বাট যিমান কাম বিগত পঁয়সত্তৰ বছৰ হৈছিলে কম্পেৰিটিভলি তিনি বছৰত মানে আটাইতকৈ বেছি কাম পাইছে আমি নাহৰকৈ নতুনকৈ গোটেই ডিব্ৰুগড় জিলাত এখনো আই টি আই নাই নাহাকটীয়াই প্ৰথম ডিব্ৰুগড় জিলা আই টি পয়সত্তৰ বছৰ পাছত পাইছে নাহাকটীয়া এটা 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 ষ্টেডিয়াম ফিফটি এইট বিঘা য'ত এখন ক্ৰিকেট গ্ৰাউণ্ড এটা ফুটবল এটা এথলেটিকছ ছুইমিং পুল হকী এক্সটাৰ পাবলৈ গৈ আছোঁ উপজিলাৰ কাৰ্যালয় বনিবলৈ গৈ আছে আমাৰ আপোনাৰ সন্মুখত এখন নাহাৰকটি হাই ছেকেণ্ডেৰী স্কুল প্ৰায় সাত ক'ৰ টকা চেংচন হৈছে বা এইখন নতুনকৈ বনিব নাহাকটাৰ নিচিনা এটা জেগাত নাহকটীয়া হাই ছেকেণ্ডেৰী চাচনী হাই ছেকেণ্ডেৰী ছেভেন ছেভেন ক'ৰচ টকা দি বনিব কোনো ভবা নাছিলে তো বাগানৰ ৰাস্তাবিলাক আপুনি যদি নাহাকটীয়া বা মৰাণ যায় গোটেই মূল পথ অসম মালা হ'ল এইফালে যদি আপুনি যায় জয়পুৰৰ পৰা দিল্লীঘাটলৈকে অসম মালা টুলেন ডাঙৰ বহল হ'ল এই মূল পথটো এতিয়া বহল হ'ব তাৰ ইতিক আধাৰশিলা হৈ গ'ল নাহাৰকোটে চবফালে বাট পথবা লৈ কাৰিকৰ দিশতো কাম হৈছে এডুকেশ্যনতো হৈছে স্পৰ্টছতো হৈছে মই ভাবোঁ ইমান অল ৰাউণ্ড ডেভেলপমেণ্ট কেতিয়াও নাহাৰকটা সমষ্টিৰ মানুহে দেখা নাছিলে তাৰ লগতে মই নাহাৰকটাই বিধায়ক হিচাপে গৌৰৱ কৰোঁ যেন আমাৰ বৰ অসম গঢ়া স্বৰ্গদেউ চাউলুং চুকাফা প্ৰথম নাহাৰকটা সমষ্টিত ভৰি দিছিলে টিপামত আজিলৈকে বাৰশ আঠাইছৰ পৰা আজিলৈকে টিপামত একোৱেই নাছিলে আহোমৰ জাতিৰ নামত দুখন লোহৰ বেঞ্চ আছিলে আজি আমি তাত বাৱন ফুটৰ এটা চুকাফাৰ চাউলুং চুকা মূৰ্তি বঢ়াব লৈছোঁ সেইবিলাক মানুহে ভাল পাইছে জাতিটো মানুহে ভাল পাইছে আজি টিপাম নিখীয়া জেগাত য'ত প্ৰথম স্বৰ্গটো ভৰি দিছিলে তাত একো হোৱা নাছিলে তাৰপৰা এশ শতাংশ আমি কাম কৰিছোঁ আমি চেষ্টা কৰিছোঁ কাম আৰম্ভ কৰিছোঁ নিশ্চয় ছাব্বিছৰ আগত মানুহে বহুত কাম দেখা পাব আপোনাৰ নেবাৰ কনষ্টিটুৱেঞ্চি টিংখঙত কালি এটা অপ্ৰীতিকৰ ঘটনা সংঘটিত কি হৈছিল জনাওকচোন আপোনাক মই যিমানলৈ খবৰ পাইছোঁ ৰাতি মই এছ পিকো ফোন ডি চিকো ডি এছ পিক ফোন কৰিলোঁ অ' চিক ফোন কৰিলোঁ মোৰ জনোৱা মতে এটা পাছফালে থকা ছাগলীৰ গঁৰাল এটা এটা চাহপাত থোৱা ঘৰ তেনেকুৱা পাছফালে থকা ঘৰ কিছুমানে জুই লগালে বুলি কৈছে নিশ্চয় এশ শতাংশ কাৰোবাৰ এটা ঘৰ জুই লগতে বিজেপি ভোট নাপায় বহুতে লুৰিণজ্যোতিকৈ প'ষ্ট লগাইছে ইনডাইৰেক্টলি চেষ্টা কৰিছে বিজেপিয়ে জ্বলালে বুলি ক'বলৈ কিন্তু মানুহে ঘৰ জ্বলাই ভোট পায় নেকি মই ভাবোঁ এইবিলাক এনেকুৱা ধৰণৰ মানুহ থাকে যোনে নিজে এইবিলাক কাম কৰি লয় আৰু পলিটিকেলি নিজকে এটে মানে এট্ৰেক্ট কৰিবৰ কাৰণে বা যদি বোলে মানুহ যেনেকৈ এই একুইত নব্বৈ লাখ মানুহ আহিব নাহিলে এই বাংলাদেশী আহিব নাহিলে এই মিছা কথাৰে কয় যে ছাব্বিছত লুৰি গৈ দুজন আগতে হাৰিছিলে এইবোৰ ক'ৰবাত নেক' তেখেতলোকৰ মই ভাবোঁ কাৰ্যকৰা কিছুমানে ভয়ে খায় যে ভোট নাপাওঁ মানুহক অলপ ইম'চনেলি এট্ৰেক্ট কৰিবৰ কাৰণে বা মানুহক চিম্পেটি পাবৰ কাৰণে চাগে নিজৰ থকা ঘৰত নহয় পাচল থকা এটা বাঁহৰ ঘৰ খেৰ ঘৰ এটা পাচল যোনটো মানে মানুহ নাথাকে জুই লগাই দিছিলে কোনোবাই মই ডাইৰেক্টলি নকওঁ তেনেকুৱা মানুহ হ'ব পাৰে কোনোবা এতিয়া কি হয় বাট এটা কথা নিশ্চিত ভাৰতীয় জনতা পাৰ্টীৰ পৰা কোনো সচেতন ব্যক্তি এইবিলাক কাম নকৰে আৰু এইটো সম্ভৱো নহয় সেইকাৰণে কোনো তাত এফ আই আৰো হোৱা নাই মানুহে কাৰো ব্যক্তিগত ঘৰ প্ৰপাৰ্টি জ্বলা নাই জ্বলিছে কি বাহিৰত থকা ঘৰ এটা